আজি মই আহিছো আমাৰ সালবাৰী জিলা বড়ো সাহিত্যসভাৰ 18তম বার্ষিক অধিবেশন আৰু ইয়াত তেওঁলোকে যোৱাকালিৰ পৰা কিছুমান কাৰ্যসূচী লৈ পেলাই এই কাৰ্যসূচী চলাই নি আছে আজি মুকলি সভা এই মুকলি সভাত মোক এপইণ্টেড স্পীকাৰ হিচাপে মাতিছে আৰু আজিৰ দিনত আমাৰ বড়ো সাহিত্যসভাৰ ফালৰ পৰা ক'বলগীয়া বহুত আছে গায়কেই আমাৰ যিটো গুণোৎসৱ চলি আছে 2024ৰ ফাৰ্ষ্ট ফেজ আপোনালোকে গম পাইছে যে আমাৰ যিটো নেকি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত যিটো আলোচনা আমি কৰিছিলোঁ যোৱা 2023ৰ আগষ্ট 29 তাৰিখে আৰু এই মৰ্মে আমাৰ ক্লাছ 6ৰ মেথামেটিক্স আৰু ছায়েন্স আমাৰ বড়ো মাধ্যমৰ বা বড়ো ভাষাত আহিব লাগিছিল কুৱেশ্যন কিন্তু এইটো কুৱেশ্যন অহা নাই আৰু সেইটো কাৰণে আমি নিখিল বড়ো ছাত্ৰসন্থ আৰু বড়ো সাহিত্য সভাই আমি যুটীয়াভাৱে আমি চৰকাৰৰ এই কাৰ্যসূচী আমি বৰ্জন কৰিবলৈ বাধ্য হৈছোঁ আমাৰ আন্দোলন বুলি ক'ব লাগিব এই আন্দোলন আজিও বাহাল আছে আৰু অহা কাইলৈ এই আমাৰ যিটো কাৰ্যসূচী সেইটো বাহাল থাকিব ইয়াৰ মাজতো চৰকাৰে যদি আমাক আলোচনাৰ কাৰণে মাতে আমি আলোচনাৰ কাৰণে প্ৰস্তুত হৈ আছোঁ আৰু আমি লগ কৰিবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰী যি গুণগত মানোন্নতৰ ক্ষেত্ৰত চৰকাৰখনে যি গুণোৎসৱ আচলতে অনুষ্ঠিত কৰিছে এই ক্ষেত্ৰত বিভিন্ন বেমেজালি সৃষ্টি হোৱা বুলি আপোনালোকৰ সংবাদ মাধ্যমলৈকে কৈ আহিছে আচলতে কিবা কৰণীয় আছে নেকি আৰু চৰকাৰখনৰ আপোনালোকে আচৰিত মানিব যে এতিয়া যিবিলাক ক্লাছ 6ৰ ইংলিছত লোৱা হ'ল কুৱেশ্যন পেপাৰ কুৱেশ্যন যিটো কাটি দিয়া হ'ল এই কুৱেশ্যন ল'ৰা ছোৱালীয়ে বুজি পোৱা নাই ইভেন কিছুমান শিক্ষকসকলেও বুজি পোৱা নাই তেনে ক্ষেত্ৰত আমি কেনেকৈ মানে গুণগত শিক্ষা পাম বুলি আমি আশা কৰিব পাৰোঁ সেইটো কাৰণে চৰকাৰৰ এই ডিচিশ্যন আচলতে ভুল বুলি আমি ক'ব লাগিব তেওঁলোকে ভালকৈ চিন্তা কৰা নাই যে আমাৰ ক্লাছবিলাক বড়ো মাধ্যমৰ হৈছে ক্লাছবিলাক অসমীয়া মাধ্যমৰ হৈছে ক্লাছবিলাক বেংগলী মাধ্যমৰ হৈছে প্ৰশ্ন কাকত যদি হঠাতে ইংলিছত আহে কেনেকৈ ভাল ৰিজাল্ট হ'ব আপোনালোকে চিন্তা কৰক বিটিআৰত এইবাৰ কেইবাখনো মহাবিদ্যালয়ৰ প্ৰাদেশীকৰণ হৈছে কিন্তু আন কেইবাখনো আচলতে প্ৰাদেশীকৰণ হ'বলৈ বাকী আছে আচলতে কিবা আহ্বান থাকিব নেকি আমি ধৰি লৈছোঁ এইটো ফাৰ্ষ্ট পেজ হিচাপে হৈ গ'ল 6.3 যিটো দফা আছে ফাৰ্ষ্ট পেজ হিচাপে লোৱা হ'ল আৰু চৰকাৰে নিশ্চয় সেইটো ল'ব ছেকেণ্ড পেজ থাকিব থাৰ্ড পেজ থাকিব আৰু অকল কলেজ মাত্ৰ নহয় আমাৰ যিটো দাবী আমি যিটো বিচাৰিছোঁ এল পি স্কুলো হ'ব লাগিব চৰকাৰী এম ই স্কুলো হ'ব লাগিব চৰকাৰী হাইস্কুলো হ'ব লাগিব জুনিয়ৰ কলেজবিলাকো হ'ব লাগিব গোটেইখিনি হ'ব লাগিব সেইটো আমাৰ দাবী নোংঠা গাওনি ফেভৰেটছ অৰ নাইনায়াও স্লো ইন্টাৰনেট স্পীডনি থাকাই বানাই ফৈবাই নামা গজনি নগর কোকরাজারাও নোংঠামননি থাকাই আরনাই টেকনোলজিসা লাবদেন হাই স্পিড ফাইবার অপটিক ব্রডব্যান্ড প্ল্যানস মাত্র 399 রাং পার মান্থনে নোংঠামনা আনইন্টারাপ্টেড স্ট্রিমিং গেমিং আপলোড ডাউনলোড আর ব্রাউজিং খালামনে হাগেন আবুমি মিটিনি থাকাই গাহায়াও হনাই ওয়েবসাইটাও নাইনে হাগেন আর নেইবি জামবুং নম্বরাও যোগাযোগ খালামনে হাগেন জামবুং নঙা যাবাই 8812989283 নঙাব্লা 8099554827